হ্যালো ফ্রেন্ড, কি খবর? আপনালোকৰ আশা কৰো সকলোৱে ভাল। তো মনে অকল আজি অকণমান এনেই নৈ কিনাৰে যাওঁ, নথাওঁগে। তো ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আমি আছো বৰ্তমান ৰঙাজান শালমাটো, হয়নে? তো মোৰ লগত আছে সামাদ ভাই। সামাদ ভাই আজি মোক অকণমান সহায় কৰিব, মানে জেগাডোখৰ অলপ দেখাব। ইয়াত খেতি বেছি কৰা হয়নে? পাচলি খেতি বেছি কৰা হয়নে? চব্জি চব্জি খেতি বেছি কৰা হয়। আপোনালোকে দেখিছে এইফালে পিছফালে মোৰ নেমু গছ আছে। কি নেমু? জৰা জৰা নেমু বহুত আছে নে? জৰা নেমু, ইয়াত মানে কাজি নেমু, জৰা নেমু ঢেৰ আছে। আমাৰ কোনফালে লৈ গৈছে চামাতে জানে আৰু। মানুহসকল, আমি আহি থাকোঁতে মানে মই খালি ভিডিঅ' কৰিব পাহৰিলোঁ। মানুহ এগৰাকীয়ে আমাক লোকেল আনাৰস দিলে, বোলে খাই চাওঁ কেনেকুৱা ভাল লাগে। মিঠা আছে ন চামাত? মিঠা মিঠা আৰু এই চামাতে নিমখ লৈ আহিছে, পিয় খাব। পিয় বজাৰ দিব আনাৰ পৰা এইবিলাক ভাল ডাক্তৰ ভাল ন, সেইবিলাক দৰৱ চৰৱ দি পেলাই হেৰি কৰে না, খোৱা নাথাকে। এইবোৰ গোবৰ চোবৰ সেইকাৰণে বহুত সোৱাদ বেলেগ বেলেগ, মানে খাই ভাল লাগিছে। পাহাৰত যোনটো ওলাই সেই আছে অলপ ভাল হয়। এখন আমি আহি এতিয়া বাহনীখন পালোঁ, ক'ত গৈছোঁ মই নিজে জানো। এইবিলাক দেৰিছে নাই, চব ভুলুকা বাহ, হয় নাই? ভুলুকা বাহ বা বিকিব নিয়ে নেকি? বিকিব বিকে মানুহে এইডোখৰত মানে ৰৈয়ে ভালেই কিবা। এতিয়া আমি কি খাম? এতিয়া আমি কিয় কি নদী ভনচিন নৈ এইটো মাথা আছে ন, এইখনে হৈছে ধনশিৰি নদী। অ চৰি, ধনশিৰি নৈ। কাৰোবাৰ যিবা দুৱাহে কিবা কিবা এচামাত কিবা ক'বা নি, ইয়াৰ ওপৰত কিবা জানা নি? ধনশিৰি নৈখনৰ ওপৰত কিবা জানা নি? নাজানে নাজানে নি না যি ৰ'দ দিছে, একদম গৰম লাগি গৈ, গৰম মানে একদম জ্বলি গৈছোঁ আৰু, হাত চাত জ্বলি গৈছে মোৰ। বাপৰে বহুত গৰম হৈছে দেই, গছ বাও নাই আৰু। বন্ধুসকল, আপোনালোকে মোৰ আৰু এটা ভিডিঅ' আছিলে এই ৰঙাজনৰ ওপৰতে বনোৱা, মানে দেখাইছিলোঁ যে নৈখনৰ ইপাৰে যে গৈ চব্জি খেতি দেখাইছিলোঁ, এতিয়া সিটো ছাইডে গৈছিলোঁ, এবাৰ আমি এইটো ছাইডে আছোঁ।
น้าอะไรกินไปฮัตติบอนะจานุโมนะจานุเอ๊ะสามารถได้กันบอตรักไม่ชอบก็มีออกมาในโฟโต้ชุดมาอีลูอ่ะดีเนี่ยดีเนี่ยบล็อกบล็อกมาอีลูมาบล็อกบ่บิดจอดดีมั้งจ้ะครับผมมาแล้วจ้ะจอมเฮ้ยโฟโต้มาได้ใช่ไหมI'm going to go to the house.